নমস্কাৰ ঋতুৰাজ, টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এতিয়াও কোভিডৰ সংক্ৰমণ কমা নাই গুৱাহাটী মহানগৰীত, কিয়নো হাম কটা নাই এতিয়াও পৰিস্থিতি। ক্ৰমাৎ উদ্বিগ্ন হৈ আছে কোভিড-19ৰ সন্ত্ৰাস গুৱাহাটী মহানগৰীত। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কামৰূপ মেট্ৰ'ত উদ্বিগ্ন হৈ আছে কোভিডৰ পৰিস্থিতি আৰু তেনে পৰিপ্ৰেক্ষিতত অধিক শংকিত হৈ আছে মহানগৰবাসী। প্ৰতিদিনে আক্ৰান্ত হৈছে শতাধিক লোক। আৰু শনিবাৰৰ দিনটোত আক্ৰান্ত হ'ল 107গৰাকীকৈ লোক, আৰু শুকুৰবাৰে 122গৰাকী, বৃহস্পতিবাৰে 143গৰাকী, আৰু বুধবাৰে 131গৰাকীকৈ লোক আক্ৰান্ত হ'ল গুৱাহাটী মহানগৰীত কোভিড-19ত। আৰু বিগত 10টা দিনত 1188গৰাকীকৈ লোক আক্ৰান্ত হ'ল গুৱাহাটী মহানগৰীত। ৰাজ্যত বিগত 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা 542। শেহতীয়া কোভিড সন্দৰ্ভত বিস্তৃত তথ্য টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। আৰু বৰ্তমানো ৰাজ্যখনত সক্ৰিয় ৰোগীৰ সংখ্যা 5056। আৰু 31 মাৰ্চ 2020ত ৰাজ্যত ধৰা পৰিছিল প্ৰথমটো কোভিড আক্ৰান্তৰ খবৰ, আৰু তাৰ পাছৰে পৰা ধাৰাবাহিকভাৱে কোভিড-19ত আক্ৰান্তৰ খবৰ আহি পৰিছে। বৰ্তমানলৈকে ৰাজ্যখনত কোভিড-19ত আক্ৰান্ত হ'ল 591,659গৰাকী লোক। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। শেহতীয়াকৈ শিথিলতা যদিও দিয়া হৈছে, গুৱাহাটী মহানগৰীত কোভিডৰ সংক্ৰমণ কিন্তু ক্ৰমাৎ বৃদ্ধি পাইছে। কামৰূপ মেট্ৰ'ত হাম কটা নাই কোভিডৰ পৰিস্থিতি। 31 মাৰ্চ 2020ত ৰাজ্যত ধৰা পৰিছিল প্ৰথমটো কোভিড আক্ৰান্তৰ সংখ্যা, আৰু বৰ্তমানলৈ ৰাজ্যখনত 591,659গৰাকীকৈ লোক আক্ৰান্ত হ'ল কোভিডত। আৰু কামৰূপ মেট্ৰ'ত বৰ্তমান সময়তো উদ্বিগ্ন হৈ আছে কোভিড পৰিস্থিতি। প্ৰতিদিনে আক্ৰান্ত হৈছে 100ৰ অধিক লোক। শেহতীয়াকৈ ৰাজ্য চৰকাৰে নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে। নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে যদিও ৰাজ্য চৰকাৰে প্ৰতিটো মুহূৰ্ততে সতৰ্কতাৰ কথা কৈ আহিছে। শুকুৰবাৰে 122গৰাকী, বৃহস্পতিবাৰে 143গৰাকী, আৰু বুধবাৰে আক্ৰান্ত হৈছিল 131গৰাকীকৈ লোক। বিগত 10টা দিনৰ প্ৰেক্ষাপট যদিহে চাবলৈ যোৱা যায়, তেনেহ'লে গুৱাহাটী মহানগৰীত 1188গৰাকী লোকৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰিছে। আৰু বিগত 24 ঘণ্টাত সমগ্ৰ ৰাজ্যখনত কোভিড-19ত আক্ৰান্ত হ'ল 542গৰাকী।